উভতি আহিছো আৰু পুনৰ এবাৰ আমি দেখুৱাম বিধানসভা অধিবেশনৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আৰু অন্তিম দিনা ৰাজ্যপালৰ ভাষণৰ ওপৰত যিহেতু সংশোধনী প্ৰস্তাৱ ৰাখিলে বিৰোধীয়ে এ আই ডি এফৰ বিধায়ক আমিনুল ইছলামৰ অভিযোগ ৰাজ্যপালৰ ভাষণৰ চৰকাৰক গুণা কথা কোৱা হৈছে আৰু বিগত বৰ্ষসমূহত চৰকাৰে যি প্ৰতিশ্ৰুতি দিছিল সেয়া পালন কৰা হোৱা নাই ঠিক তেনেধৰণে বিভিন্নজনে বিভিন্ন ধৰণৰ মন্তব্য ইতিমধ্যে তাত দি আছে প্ৰকাশ কৰি আছে আমি পোনপটীয়াকৈ পুনৰ এবাৰ দেখুৱাম আপিল কৰি আছো এইফালে মই আছো হয় আমাৰ সমস্যা লাগিব কিন্তু অৰুণোদয় আঁচনিটো মাইক্ৰ' ফাইনেন্স ঋণটো আপোনালোকে কি দুদিন পিছুৱাব নোৱাৰে কোভিড নাইণ্টিনৰ কাৰণে সেইটো কথা চলি আছে প্ৰতিদিনে মানুহ মৃত্যু হৈছে প্ৰতিদিনে মানুহ পজিটিভ হৈছে তো দুদিন পিছুৱাব নোৱাৰে মাইক্ৰ' ফাইনেন্সটো হেল্ল' সন্মানীয় সদস্যসকল পিছত ৰিপ্লাইত আহিব প্ৰথম কেবিনেটত প্ৰথম সন্মানীয় সদস্য উত্থাপন কৰিবলৈ দিয়ক অনুৰোধ আছেনি প্ৰথম কেবিনেটত চাব কমিটি গঠন কৰিলে মাইক্ৰ' ফাইনেন্স যিটো সময়ত আপোনালোকে অক্সিজেনৰ বিষয়ে আলোচনা কৰিব লাগে যিটো সময়ত ভেকচিনৰ বিষয়ে আলোচনা কৰিব লাগে তেতিয়া মাইক্ৰ' ফাইনেন্স ঋণ হিতাধিকাৰী ঠিক আছে তাৰপিছত এতিয়া আপোনালোকৰ প্ৰথম কেবিনেটত ডিছকাছ হ'ব লাগিছিল যে কোভিড নাইণ্টিনত মৃত্যু হোৱা পৰিয়ালক কিমান টকা ক্ষতিপূৰণ দিব কোভিড নাইণ্টিন এই সৃষ্টি কৰা পৰিস্থিতিত যিবিলাক আমাৰ বিজনেছমেন ইণ্ডাষ্ট্ৰিয়েলিষ্ট উদ্যোগিক প্ৰতিষ্ঠানক যিসকলৰ ক্ষতিপূৰণ হৈছে ক্ষতিপূৰণ কিমান দিব কেতিয়া দিব আৰু এই পৰিস্থিতিত যিসকল খেতিয়কে নিজৰ উৎপাদিত সামগ্ৰী বিক্ৰী কৰিব পৰা নাই কম দামত বিক্ৰী কৰিব লগা হৈছে শাক পাচলি তেওঁলোকক চৰকাৰে কিয় কওক মইতো ভাবোঁ অসম চুক্তিও লাগে অসম চুক্তি লাগে অসম চুক্তিটো এমাহমানৰ পিছত আলোচনা কৰিলেও হ'ব কিন্তু কৃষি মন্ত্ৰী অতুল বৰা অসম চুক্তি মন্ত্ৰী অতুল শ্বহীদ ভৱনৰ অসম কোনোবা খেতিয়কক গৈ যদি লগ ধৰি বোকাঘাটত আপোনালোকৰ কিমান লোকচান হৈছে শাক পাচলি কিমান কম দামত বিক্ৰী হৈছে এইটো কেনেকৈ আমি ক্ষতিপূৰণ কৰিম সেইটো আলোচনা কৰা হ'লে খুব বেছি ভাল হ'লহেঁতেন নেকি মোৰ মতে যিটো এতিয়া জীৱন মৃত্যু অকণো মানুহে জীয়াই থাকে ভেকচিনৰ বাহিৰে বিকল্প নাই চব পেপাৰত লিখি চাইণ্টিষ্টে এইটো সন্মানীয় সদস্যসকল চবে উত্তৰ দিব নালাগে উত্তৰ দিয়া কথাবিলাক এইটো ছেকেণ্ড ৱেভ চলি আছে ডাক্তৰবিলাকে কৈছে তৃতীয় কৈ থাকিব নালাগে সকলোৱে সকলোৱে কথা ক'ব আৰু সকলোৱে শুনিব লাগিব আৰু নিজৰ সময় সুবিধা আছে এই সময়ত আৰু বিশেষকৈ কেইবাটাও বিষয়ৰ ওপৰত আলোচনা কৰা হ'ল আৰু বিশেষকৈ ভৰত নৰহে ৰাজ্যপালৰ ভাষণৰ দোহাই দি মুখ্যমন্ত্ৰীগৰাকীক সমালোচনা কৰে আৰু এই সময়ছোৱাতে শাসকীয় পক্ষৰ বিৰোধিতা কৰে সেয়া দেখিবলৈ পোৱা গ'ল তাৰোপৰি উল্লেখযোগ্যভাৱে আৰু কিছু কথা হৈছে যেনে ধৰি লওক সদনত বিধায়ক মৃণাল শইকীয়াই প্ৰস্তাৱ দিছে বা তেওঁ এই প্ৰসংগটো উল্লেখ কৰিছে গৰুৰ পৰা কেৱল গাখীৰে নহয় বহু উপাদান পোৱা যায় গৰুক সেই সিদ্ধান্ত লৈ গৰু বিলক এটা সিদ্ধান্তৰ মাজলৈ আনিবলৈ তেওঁ জনাইছে আৰু তাৰ মাজতে ৰাজ্যপালৰ ভাষণত কোভিডৰ ওপৰত বিস্তৃত কথা উল্লেখ নোহোৱাৰ অভিযোগ নৰহে অৰ্থাৎ ভৰত নৰহে উত্থাপন কৰিছে মুখ্যমন্ত্ৰীৰ অনুমোদন অবিহনে ৰাজ্যপালৰ ভাষণ গৃহীত হয় নেকি মুখ্যমন্ত্ৰী অন্যমনস্ক হৈছে নেকি এনেধৰণৰ বিভিন্ন প্ৰসংগ বা বিভিন্ন প্ৰশ্ন উত্থাপন কৰিছে আৰু বিধানসভাত আলফা স্বাধীন আৰু চৰকাৰৰ মাজৰ আলোচনাক লৈ মন্তব্য জনাই বিধায়ক ভুৱন পেগুৰ আমাৰ মুখ্যমন্ত্ৰীৰ অধীনত ৰাইজে সুৰক্ষিত অনুভৱ কৰিছে 2020ত বি টি আৰ চুক্তি কৰাৰ দৰে আলফাৰ সৈতেও চুক্তি কৰি ৰাজ্যত 40 বছৰীয়া সমস্যাটোৰ সমাধান আমাৰ চৰকাৰে কৰিব বুলি আমি আশাবাদী আলফায়ো আমাৰ এইখন চৰকাৰ প্ৰশংসা কৰিছে বুলি মন্তব্য কৰে ভুৱন পেগুৱে দেশত ক্ৰমাৎ হ্ৰাস পাইছে কৰোণাত আক্ৰান্তৰ সংখ্যা দেশজুৰি বিগত 24 ঘণ্টাত নতুনকৈ 2,22,000 জন লোক আক্ৰান্ত হৈছে আৰু বিগত 24 ঘণ্টাত দেশত 4,454 জনৰ মৃত্যু হৈছে দেশত মুঠ কৰোণাত মৃত্যুৰ সংখ্যাই অতিক্ৰম কৰিছে 3,00,000ৰ সীমা বিগত 26 দিনত দেশত 1,00,000ৰো অধিক লোকে কৰোণাত প্ৰাণ হেৰুৱাইছে পুনৰ এবাৰ কৈছোঁ এই মুহূৰ্তত যে দেশত
ক্রমাৎ হ্রাস পাইছে করোনা আক্রান্তর সংখ্যা দেশজুড়ে বিগত চব্বিশ ঘণ্টাত নতুনক 2,22,000 লোক আক্রান্ত হয়েছে করোনা বিগত চব্বিশ ঘণ্টাত দেশত 4,454 মৃত্যু হয়েছে দেশত মুঠ করোনার মৃত্যুর সংখ্যায় অতিক্রম করেছে 3,00,000 সীমা বিগত চব্বিশ দিনত দেশত 1,00,000 অধিক লোকে করোনাত প্রাণ হেরুয়াইছে পুৱতি নিশা তিনিচুকীয়া চেণ্ট্ৰেল বেংকত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে তিনিচুকীয়া চিৰাপত্তিত অৱস্থিত চেণ্ট্ৰেল বেংকত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় জুইত সম্পূৰ্ণৰূপে যা গল বেংকটোৰ ভিতৰচোৱা বেংকটোৰ চাৰিখনকৈ অগ্নি নিৰ্বাপক বাহন আহি জুই নিৰ্বাপিত কৰে কেনেকৈ এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হ'ল সেয়া এই পৰ্যন্ত জানিব পৰা হোৱা নাই বেংকটোত জমা আছিল প্ৰায় 10 কোটি টকা কিন্তু সৌভাগ্যক্ৰমে লকাৰত জুই নালাগিল সকলো নথি পত্ৰ আসবাব জুই যা গল লকার থাকা 10 কোটি টাকা সুরক্ষিত আছে বলে সদরি করেছে ব্যাংক ম্যানেজারে সামুদ্রিক ঘূর্ণি ইয়াসে ক্রমে ভয়ঙ্কর রূপ ধারণ করেছে বতর বিজ্ঞান বিভাগে জানাইছে এই কথা কলকাতা উড়িষ্যা অন্ধ্রপ্রদেশের উপকূলীয় অঞ্চলত ব্যাপক প্রভাব পড়ার আশঙ্কা আজি রাজ্য তিনিখনৰ মুখ্যমন্ত্রীর সঙ্গে গৃহমন্ত্রী অমিত শাহে পরিস্থিতি পর্যালোচনা করব আর তিনিওখন রাজ্যত এনডিআরএফর 50টার অধিক দল সাজু করে রখা হয়েছে 26 মে'ত পশ্চিমবঙ্গ আর উড়িষ্যার উপকূলত ঘূর্ণি ইয়াসে খুন্দা মরার আগজাননী আজি নিশার ভিতরে সামুদ্রিক ধুমুহালয় পরিণত হব ইয়াস ঘণ্টাত 155-165 কিলোমিটার বেগত গতি করেছে ইয়াসে পশ্চিমবঙ্গের দক্ষিণ 24 পরগনা আর পূব মিদনাপুরের বহু লোকক নিরাপদ স্থানলৈ স্থানান্তরিত করা হয়েছে এই প্রক্রিয়া ইতিমধ্যে আরম্ভ হয়েছে বতর বিজ্ঞান কেন্দ্র এই মুহূর্তে এই কথা জানাইছে কলকাতা উড়িষ্যা অন্ধ্রপ্রদেশক ব্যাপক প্রভাব পড়ার আশঙ্কা আছে তিনি রাজ্যের মুখ্যমন্ত্রীর সঙ্গে আজি গৃহমন্ত্রীগিয়ে বার্তালাপ করব ঘূর্ণি ইয়াসর সন্দর্ভত পর্যালোচনা করব অমিত শাহে ইতিমধ্যে আমি জানাইছোঁ যে বিশেষ রেল সমূহ বাতিল করা হয়েছে আর আজি বিশেষ আজি নিশারে পৰা এক ভয়ঙ্কর রূপ ধারণ করব বলে বতর বিজ্ঞান কেন্দ্রই জানিবলৈ দিছে রাজ্যপালের ভাষণ সন্দর্ভত এআইডিএফর বিধায়ক আমিনুল ইসলামে প্রতিক্রিয়া ব্যক্ত করেছে রাজ্যপালের ভাষণের সংশোধনী প্রস্তাব আনিছে এআইডিএফে আমিনুলের অভিযোগ বিগত সরকারের ব্যর্থতা রাজ্যপালের প্রস্তাবত অহা নাই এনআরসি ভিত্তিবর্ষ সন্দর্ভত মন্তব্য করে আমিনুলে কয় যে এইখন সরকারে উন্নয়নের রাজনীতি করব বিচরা নাই পূর্বর সরকারের দরেই অর্থহীন বিষয়ত জনসাধারণক ব্যস্ত রাখব বিচারিছে এনআরসি হয়ে যাওয়ার পিছতো নতুন বিতর্কর সৃষ্টি করে জনসাধারণক ব্যস্ত রাখব বিচারিছে সরকারে প্রস্তাবিত গো রক্ষা আইনক লৈ প্রতিক্রিয়া প্রকাশ করে বিধায়কগৰাকীয়ে কয় যে এই বিধেয়কৰ জৰিয়তে গো সিণ্ডিকেট বন্ধ কৰিব বিচাৰিছে চৰকাৰে কিন্তু যদি গো হত্যা বন্ধ কৰিব বিচাৰিছে আমাৰ প্ৰতিক্ৰিয়া সময় দিম চৰকাৰৰ এটা অপকৌশল যে অসমত গো ৰক্ষাৰ যিটো বিধেয়ক আনিব তাত গো হত্যা বন্ধ কৰিব বুলি কিন্তু কোৱা নাই এটা কথা কৈছে ৰাজ্যখনৰ বাহিৰলৈ যাতে গৰু অসমৰ পৰা চালান দিব পৰা নাযায় এনেধৰণৰ আইন আনিব গতিকে সেই কথাটো যদি আইনত কিবা গো হত্যা বন্ধ কৰাৰ নিচিনা কথা আনে তেতিয়া আমি সেই সম্পৰ্কে ক'বলগীয়াখিনি কম কিন্তু এটা কথা হল এই বিষয়বিলাক টানি আনার আড়ত আমি ভাবু যে জনসাধারণক এই অর্থহীন বিষয়বিলাকত ব্যস্ত রাখি তেওঁলোকে উন্নয়ন বিমুখ এটা সরকার চলাব আর তেওঁলোকে ইয়াত হয়তো লুটপাট করব এটা আমার সন্দেহ হয়েছে এইটো ব্যর্থতাক ঢাকিবলৈ সরকারের একটা অপকৌশল আর একটা কথা আপনাদের চাও যে এই অসমত বিদেশী সমস্যাটো প্রায় 40-50 বছর ধরে অসমত আছে যেটলৈ ছবছরীয়া অসম আন্দোলন হল আকৌ 85 অসম চুক্তি হল তারপর ডি ভোটার ফরেনার্স ট্রাইব্যুনাল এনেকই এটা এটাকে স্টেপ গিয়ে তারপর এনআরসি হল আর এনআরসি হতে এই সরকার বিজেপি সরকারই আছিল তেওঁলোকেই আজি 52,000 কর্মচারিয়া তেওঁলোকৰ দিনত এনআরসি সম্পূর্ণ করলে তেতিয়া তেওঁলোকে এনআরসি মানি ললে এনআরসিত সহযোগ করলে করব দিলে এতিয়া এনআরসি হয়ে গেল আমি ভাবিছিলোঁ যে অন্তত এই 40-50 বছরের সমস্যাটো সমাধান হব লাগে আর এই নাগরিকত্ব বিদেশী এনআরসি এইবিলাক কথালৈ আৰু অসমবাসী ব্যস্ত থাকিব নালাগে এবাৰ ইস্যুটো শেষ হ'ব লাগে উন্নয়ন ৰাজনীতি কৰিব লাগে খবৰ আৰু আছে সময় বিৰতি তো বিৰতিৰ পাছত অসম নাগালেণ্ড সীমান্তৰ ধনশিৰিৰ মিচিবাইলামত আৰক্ষীৰ সংঘৰ্ষত 6 DNLA উগ্ৰপন্থীক চিনাক্ত কৰা হৈছে নিহত উগ্ৰপন্থী কেইটা হ'ল ক্ৰমে সংগঠনটোৰ একচন কামাণ্ডাৰ তামিল অমৰজিত হুজাই উৰফে ৰণধীৰ নিকেন উৰফে ধন খান একচন ডিমাছা বেলনিছ উৰফে জিন দিও আৰু প্ৰীতম উৰফে নাভা আনহাতে এই অভিযানত আহত হৈ পলাই যোৱা বাবু হুজাই আৰু মষ্টং নামৰ উগ্ৰপন্থী দুটা ধনশিৰি নদীৰ সিপাৰে ধনশিৰি পাৰত মৃত্যু হোৱা বুলি জানিব পৰা গৈছে কিন্তু অসম আৰক্ষীয়ে বৰ্তমানলৈকে ডিমাপুৰ আৰক্ষীৰ পৰা উগ্ৰপন্থী দুটাৰ মৃতদেহ সন্দৰ্ভত কোনো কথা জনোৱা নাই দেওবাৰে পুৱতি নিশা অসম নাগালেণ্ড সীমান্তৰ
ধনশিৰি মেচিবাইলামত সংঘটিত হৈছিল এই গুলীয়াগুলীৰ ঘটনা। কাৰ্বি আংলং জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক প্ৰকাশ সোণোৱালৰ নেতৃত্বত অসম ৰাইফলছৰ জোৱান আৰু আৰক্ষীৰ সৈতে ডি এন এলৰ বৃহৎ দল এটাৰ সংঘৰ্ষৰ সূত্ৰপাত হৈছিল। সীমান্তৱৰ্তী অঞ্চলটো দীৰ্ঘ সময় ধৰি চলিছিল এই গুলীয়াগুলীৰ ঘটনা। আৰক্ষীৰ মধ্য অসমৰ ডি আই জি সত্যৰাজ হাজৰিকাৰ সংবাদ মাধ্যমৰ আগত কয় যে নিশা আৰক্ষীৰ দলে মেচিবাইলামত এম্বুজ কৰি থাকোঁতে নাগালেণ্ডৰ ফালৰ পৰা এটা বৃহৎ উগ্ৰপন্থীৰ দল আহে আৰু সেই দলৰ লগতে দুয়োপক্ষৰ প্ৰচণ্ড গুলীয়াগুলী হয় আৰু পুৱা পোহৰ হোৱাত ছয়জনৰ মৃতদেহ আৰু বৃহৎ সংখ্যক অস্ত্ৰ উদ্ধাৰ হয়। আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা 4টা AK-47 ৰাইফল, 4টা .32 পিষ্টল, 2টা গ্ৰেনেড, 1টা .303 ৰাইফল, 58 যায় AK ৰাইফলৰ গুলী, 8টা .32 পিষ্টলৰ গুলী, 7টা .303 ৰাইফলছৰ গুলী আৰু 6টা মোবাইল উদ্ধাৰ কৰে। উল্লেখযোগ্য যে ডি এন এলৰ এই উগ্ৰপন্থী দলটোৱে দীৰ্ঘদিনৰ পৰা ধনশিৰি এলেকাত সন্ত্ৰাস চলাই আহিছিল। 27 জানুৱাৰীত মষ্ট্ৰং আৰু তামিলৰ নেতৃত্বত দলটোৱে প্ৰাক্তন ডি এছ ডি নেতা অমিত নুনিচা আৰু 19 মে'ত সঞ্জয় ৰংহাং নামৰ পূজাৰী এজনক হত্যা কৰিছিল। মেচিবাইলামৰ এই অভিযান অসম আৰক্ষীৰ বৃহৎ সফলতাৰূপে বিবেচিত হৈছে। সেইফালে ক্ৰছ কৰি আহোঁতে এটা ডাঙৰ ডি এম এল এ গ্ৰুপক আমাৰ এম্বুছত থকা পাৰ্টীয়ে, আৰ্মি আৰু আছাম পুলিচৰ পাৰ্টীয়ে চেলেঞ্জ কৰোঁতে আমাক ফায়াৰ কৰে আৰু ইন ৰিটেলিয়েশ্যন আমি যেতিয়া ফায়াৰ কৰোঁ তেতিয়া সেই সময়ত আমি চাৰ্জ কৰিব পৰা নাছিলোঁ জেগাটো। তো পুৱতি নিশা যেতিয়া পোহৰ হৈছে তেতিয়া আমি চাৰ্জ কৰি 6টা ডি এন এল এ কেডাৰ আৰু যথেষ্ট সংখ্যক আমি এ কে ছিৰিজৰ ৰাইফল, .303 ৰাইফল, গ্ৰেনেড আৰু স্মল আৰ্মছ পিষ্টল আমি ৰিকভাৰ কৰিছোঁ। আৰু এই দুটা পাৰ্টিটো আপোনালোকে জানে আজি ইলেকশ্যনৰ আগতে অমিত নুনিচাক গুলীয়া হত্যা কৰিছে আৰু 15 তাৰিখে সঞ্জয় ৰংফাৰক হত্যা কৰা, তাৰ মাজৰে 95 তামিল বুলি ইয়াৰে এজন কেডাৰ, গতিকে 6জন কেডাৰ আমি এতিয়ালৈকে আইডেণ্টি। যোৰহাট আৰক্ষীয়ে অভিযান চলাই দেওবাৰে বৃহৎ পৰিমাণৰ সন্দেহজনক ড্ৰাগছ, গাঞ্জা, নগদ ধন সহ 3জন লোকক গ্ৰেপ্তাৰ কৰিছে। বিশেষ সূত্ৰৰ প্ৰমখেতিত যোৰহাটৰ মাছৰ হাটৰ সঞ্জয় শইকীয়া নামৰ যুৱকজনৰ ঘৰত তালাচী চলাই যোৰহাট আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয় 13 গ্ৰাম সন্দেহজনক ব্ৰাউন চুগাৰ। ইয়াৰ পিছতে সঞ্জয় শইকীয়াৰ স্বীকাৰোক্তিৰ ভিত্তিত তিতাবৰৰ গড়গুৰিৰ পৰা আটক কৰে অংকুৰ দাস আৰু বিতু দাসক। এই ধৃত লোক দুজনৰ পৰা প্ৰায় 16 কিলোগ্ৰাম গাঁজা সহ নগদ 2,10,000 টকা জব্দ কৰিছে আৰক্ষীয়ে আৰু বৰ্তমান 3জন লোককে যোৰহাট আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। আনহাতে কোভিড-19 পৰিস্থিতিৰ মাজতে অবৈধ সুৰাৰ বিৰুদ্ধেও যোৰহাটত আৰক্ষীয়ে ব্যাপক অভিযান চলাইছে। যোৰহাট আৰক্ষীয়ে 4,800 লিটাৰ অবৈধ দেশীয় সুৰা ধ্বংস কৰাৰ লগতে জব্দ কৰিছে 34 কাৰ্টন বিদেশী সুৰা। কিছুমান ছাছপেক্টেড মানুহ প্ৰথমে উঠালোঁ, উঠি সোধপোচ কৰিলোঁ, বুট বুট জেগাত কিছুমান মানুহ উঠালোঁ, সোধপোচ কৰিলোঁ। তাৰপিছত গৈ কিনে এটা ইনপুট পালোঁ যে সঞ্জয় শইকীয়া যাৰ ঘৰ মাছৰ হাত, তেওঁ তাত কিবা অলপ আমি আছে বুলি এটা হেৰি কৰিলোঁ। একৰ্ডিংলি আমি তাতে ঘৰত ৰেড মাৰিলোঁ, ৰেড মাৰি আমি তাতে 13 গ্ৰাম আমি ছাছপেক্টেড ব্ৰাউন চুগাৰ আমি তাতে ৰিকভাৰ কৰিলোঁ। তাৰপিছত আমি তাৰপিছত তেওঁক আমি যেতিয়া স্পট ইণ্টাৰগেশ্যন কৰিলোঁ, স্পট ইণ্টাৰগেশ্যন কৰাৰ পিছত তেওঁ কিছুমান ফেক্স ৰিভিল কৰিলে যে এনেকুৱা আৰু ক'ৰবাত হিউজ এমাউণ্টত আছে। এনেকৈ সোধপোচ কৰি আমি যেতিয়া তাৰপিছত আমি গুচি গ'লোঁ হেৰি বৰগুৰি তিতাবৰ PSৰ আণ্ডাৰত, আৰু তাতে আমি অংকুৰ দাস আৰু বিতু দাস ইহঁতৰ ঘৰত আমি ভালকৈ চাৰ্চ কৰিলোঁ। চাৰ্চ কৰি আমি 16 কেজি আমি গাঞ্জা পাইছোঁ আৰু কেছ পাইছোঁ, য'তখিনি মানে গোটেইখিনি ড্ৰাগছৰে হয়, কাৰণ ইহঁতে অলৰেডি যোনটো আমাৰ প্ৰথমে ধৰিছিলোঁ সঞ্জয় তাৰ পৰাই আনিছিলে। তো এৰাউণ্ড 2,10,000 টকা আমি কেছ ৰিকভাৰ কৰিছোঁ। তো একৰ্ডিংলি আৰু এতিয়া আমি ইহঁতক ৰিমাণ্ডত আনিম আৰু সোধপোচ কৰি, আৰু যদি কিবা আৰু ওলায়, আৰু কিবা নেক্সাছ ওলালে আমি ইয়াত ট্ৰাই কৰিম হেৰি কৰিম। বাৰিষা অহাৰ লগে লগে ফেনে ফুটুকাৰে বাঢ়িবলৈ ধৰিছে ব্ৰহ্মপুত্ৰ নৈৰ লগতে ইয়াৰ উপনৈসমূহ। পানী বঢ়াৰ লগে লগে খহনীয়াৰ কবলত পৰিছে ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া অঞ্চলৰ বৃহৎ বৃহৎ কৃষিভূমিৰ লগতে মানুহৰ আৱাসভূমিও। ব্যতিক্ৰম নহয় মহানগৰীৰ গাতে লাগি থকা চন্দ্ৰপুৰ অঞ্চলৰ বিভিন্ন ঠাই। ইতিমধ্যে চন্দ্ৰপুৰ অঞ্চলৰ কেইবা হেক্টৰ কৃষিভূমি ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছে। সম্প্ৰতি নাৰেংগী চন্দ্ৰপুৰ হৈ মৰিগাঁৱৰ জাকি ভকত গাঁৱলৈ যোৱা ৰাজ্যিক ঘাইপথ চোৱাৰ চন্দ্ৰপুৰৰ খাংকৰৰ পৰা হাজং বৰিলৈ থকা এই চোৱা পথ যিকোনো মুহূৰ্তত ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হোৱাৰ শংকাত ভুগিছে চন্দ্ৰপুৰৰ ৰাইজে। এই পথছোৱাৰ গাতে লাগি থকা ব্ৰহ্মপুত্ৰৰ বুকুত থকা পলি মাটি খননৰ বাবে ৰাজ্যৰ
বন বিভাগে অনুমতি প্রদান করে কেবাটাও প্রতিষ্ঠান আর ব্যক্তি ফলত এই অনুমোদিত প্রতিষ্ঠান আর ব্যক্তিয়ে ব্রহ্মপুত্রর বুকুত খনন করে পলিমাটি কহিয়ায় চন্দ্রপুরের ভিন্ন অঞ্চলের মহানগরীর ভিন্ন ঠাইল কিন্তু স্থানীয় রাইজের অভিযোগ যে অনুমতি লাভ করা ব্যক্তি তথা প্রতিষ্ঠানে অবিজ্ঞানসম্মতভাবে যধে মধে পলিমাটি খন্দার ফলত বহু হেক্টর কৃষিভূমির আবাসভূমি ব্রহ্মপুত্রর বুকুত জাহ গেছে। তদুপরি এনেক যধে মধে দিনে রাতে পলিমাটি খন্দার ফলত ক্রমান্বয়ে ব্রহ্মপুত্র খহনিয়ায় নারেঙ্গী চন্দ্রপুর মরিগাঁও সংযোগী রাজ্যিক ঘাইপথ চোৱাৰ নিচেই ওচৰ চাপি আহিছে। গতি সমাগত বারিষাত যিকোনো মুহূর্তত ঘাইপথ চোৱা ব্রহ্মপুত্রর বুকুত বিলীন হওয়ার সংকট শঙ্কিত হয়ে পড়ছে স্থানীয় রাইজ। স্থানীয় রাইজের দাবি যে রাজ্য সরকার তথা প্রশাসনে হব পৰা বৃহৎ ক্ষতির পর চন্দ্রপুরবাসী রাইজক সকাহ প্রদান করব লাগে। কামরূপ মহানগর জেলার চন্দ্রপুর রাজহ চক্রের অন্তর্গত কেবাখনো রাজহ গাঁওয়ের ব্রহ্মপুত্র দাঁতিকাষরীয় গাজু গাঁওয়ে ইতিমধ্যে শ শ বিঘা মাটি ব্রহ্মপুত্র গড়াখনে যা গৈছে। আর দেখবলে পাওয়া গেছে হাজংবরী এই অঞ্চলটির বিশেষকে জেলা প্রশাসন আর বন বিভাগে মাটি ব্রহ্মপুত্র নদী মাটি কাটার কারণে অনুমতি প্রদান করে এই অনুমতি লো একাংশ ব্যবসায়ী ইয়ারপর মাটি ডাম্পারে কড়িয়ার ব্যবস্থা করেছে কিন্তু যুক্ত নীতি নির্দেশনা তখন দি পেলায় ইয়ার নদীর মাটি কাটার ব্যবস্থা করেছিল এই সময় নীতি নির্দেশনা সম্পূর্ণরূপে ভেঙুচালি করে অঙ্গুষ্ট করে তখন অবৈধভাবে অবিজ্ঞানসম্মতভাবে যধে মধে মাটি খনন করার ফলতে আজি এই অঞ্চলে বিপদ আছে। আর 100-150 মিটার খহি গলেই আমার মূল যে নারেঙ্গী চন্দ্রপুর সংযোগী ঘাইপথ এই ঘাইপথটিরলৈকে যাওয়ার সম্ভাবনা আছে। রাজ্যত সামান্য হ্রাস করোনা আক্রান্তর সংখ্যা কিন্তু বিগত 24 ঘণ্টাত উদ্বেগজনক মৃত্যুর হার। দেওবারে রাজ্য নতুনক আক্রান্ত 3,563 জন লোক বিগত 24 ঘণ্টা প্রাণ হেরালে 72 জনে। কামরূপ মেট্রোত 11 জন, কামরূপত 6 জনে প্রাণ হেরালে, ডিব্রুগড়ত 7 জন, গোলাঘাটত 6 জন আর যোরহাটত 6 জনের মৃত্যু হয়েছে। কামরূপ মেট্রোত বিগত এক সপ্তাহত সর্বনিম্ন 624 জন নতুনক আক্রান্ত হয়েছে। ডিব্রুগড়ত 408 জন, তিনিচুকীয়া 310, কাছাড়ত 249 জন নতুনক আক্রান্ত হয়েছে। দেওবারে করোনা আক্রান্তর হার 5.68%। রাজ্যপালের ভাষণের সংশোধনী প্রস্তাব বিরোধী দলপতি দেবব্রত শইকীয়ার বিরোধিতা করেছে। লকডাউনের জোরা করা অর্থনৈতিকভাবে দুর্বল লোক 5,000 টাকা করে দিয়ার সরকারক আহ্বান জানাইছে দেবব্রত শইকীয়ায়। প্রয়াত হোমেন বরগোহাই ভারত রত্ন প্রদান করবলেও রাজ্য সরকারে ভারত সরকার কক উল্লেখ করেছে। দেবব্রত শইকীয়ায় মন্তব্য করেছে আর আলোচনা প্রক্রিয়া আরম্ভ হলে ভাল বলেও কেছে। আমি আদরণি জানাইছো বলেও দেবব্রত শইকীয়ায় আজি বিধানসভার মজিয়াত উল্লেখ করে। ব্যাগুম জলসম্পদ বিভাগের যোরহাট সংমণ্ডলের কাণ্ড, পানীত পরিল ঐতিহাসিক ঢেকিয়াখোৱা বরনামঘর কুটিটকীয়া গাঁওয়াল, উজনি অসমৰ অন্যতম পীঠস্থান ঢেকিয়াখোৱা বরনামঘরক বুঢ়ী দিহার খহনীয়ার পর রক্ষা করবলে জলসম্পদ বিভাগের অধীনত প্রায় 1,90,00,000 টাকা আবন্টন হয়েছিল কিন্তু নির্মাণের এমাহ নহতে নদীত বাগরিল বৃহৎ গাঁওয়াল। বিভাগের বিষয়া, কর্মচারী আর ঠিকাদারের মেটেরিয়ালিত বিসঙ্গতিপূর্ণভাবে নির্মাণ করার বাবে এনেদরে গার্ড ওয়াল ভাঙি পানীত পড়ার বলে নামঘর কর্তৃপক্ষ অভিযোগ করেছে। আর সমগ্র ঘটনার উপর বর্তমানের দক্ষ জলসম্পদ মন্ত্রী পীযূষ হাজরিকার হস্তক্ষেপ বিচারিছে। আগবাইছো দিগন্ত হাজরিকার প্রতিবেদন। চাওক, যোৱা যিখন সরকার সর্বানন্দ সোণোৱাল নেতৃত্বাধীন সরকার, সেই সরকারখনে এক কথাতে রাজ্যের যিটো উন্নয়নের গাঁথনি সেই গাঁথনিটো অধিক ত্বরান্বিত করে তুলিছিল, যে বিভিন্ন আঁচনির জড়িয়ে সামগ্রিক রাজ্যের সামগ্রিক উন্নয়নের চেষ্টা চলাইছিল। আর সেই সময়সাতেই ব্যাগুম জলসম্পদ বিভাগের জড়িয়েও যিসমূহ আসলে মাথাউরি হোক বা আন আন যিসমূহ কাম কাজ রাইজর সুবিধা হওয়াকৈ তেনে বহু আঁচনি রূপায়ণ করেছিল কিন্তু অতি দুর্ভাগ্যজনক কথা মই প্রথমতে এটা দৃশ্য দেখাই লৈছো। এই দৃশ্যটা চাওক, এয়া হৈছে উজনি অসমৰ অন্যতম পীঠস্থান ঐতিহাসিক ঢেকিয়াখোৱা বৰনামঘৰৰ যি আসলে গাঁওয়াল ঢেকিয়াখোৱা বৰনামঘৰৰ কাষত থকা এখন।